গতিকে কি ভাবিছে? চাওক, আমাৰ কংগ্ৰেছ দলে য'তে আমাক থিয় হ'বলৈ কয় তাত আমি থিয় হ'বলৈ প্ৰস্তুত। কিন্তু আজি বিজেপি দলৰ যে ইমানবোৰ যে ছিটিং সাংসদসকলৰ নাম কৰ্তন কৰা গ'ল, সেয়ালৈও মই ভাবোঁ অলপ চৰ্চা হ'ব লাগে। বিশেষকৈ আজি আমি দেখা পাইছোঁ যে ডিব্ৰুগড়ত আজি এজন চাহ জনগোষ্ঠীৰ এজন প্ৰতিনিধি কেন্দ্ৰ চৰকাৰৰ মন্ত্ৰী, আজি তেওঁ নাম কৰ্তন কৰা গ'ল। তো তেতিয়াহ'লে লোকসভাৰ ভিতৰত বৰ্তমানত কোনো এনেকুৱা এজন চাহ জনগোষ্ঠী মন্ত্ৰী থকা ব্যক্তি নাই। আমাৰ যেতিয়া কংগ্ৰেছৰ কেন্দ্ৰীয় চৰকাৰ আছিলে, পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া কেন্দ্ৰত এটা ডাঙৰ শক্তিশালী মন্ত্ৰী আছিল। কিন্তু আজি সেই সুবিধাটো আজি বিজেপিয়ে চাহ জনগোষ্ঠীৰ পৰা কৰ্তন কৰি দিছে। এনেদৰে অসমৰ বিভিন্ন সমাজক তেওঁলোকে অপমানিত কৰিছে। তো মই ভাবোঁ আমাৰ লোকসভা সমষ্টি দলে কাক ক'ত উঠিবলৈ কয় সেইটো আমি অলপ দিনৰ পিছত গম পাই যাম। কিন্তু বিজেপি দলৰ ভিতৰত এই বিষমবাদৰ বেমাৰী যে সোমাই গৈছে, পুৰণা বিজেপি স্থান নাই, সুবিধাবাদী কংগ্ৰেছখিনি আজি তাত সোমাই চাৰিওফালে চিণ্ডিকেট চলাই আছে, তাৰ প্ৰমাণ পাইছোঁ। আজিৰ তাৰিখততো মই বিজেপিও দেখা নাপাওঁ। আজিৰ তাৰিখত কংগ্ৰেছ বনাম কংগ্ৰেছ চলি আছে। হয়, আমি হ'লোঁ আদৰ্শ ভিত্তিক কংগ্ৰেছ, তেওঁলোকে হ'লে সুবিধাবাদী কংগ্ৰেছ। ৰাইজে বিচাৰ কৰিব যে কাক ভোট দিব লাগে, সুবিধাবাদী কংগ্ৰেছক নে আমাৰ আদৰ্শ ভিত্তিক ৰাজনীতি কৰা কংগ্ৰেছসকলক? বিজেপিটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নাইকিয়াই কৰি দিছে। কি ভাবে সংখ্যালঘু অধ্যুষিত অঞ্চলত কংগ্ৰেছৰ জনপ্ৰিয়তা হ্ৰাস পাইছে নেকি? প্ৰত্যেক অঞ্চলত আমাৰ জনপ্ৰিয়তা বৃদ্ধি পাইছে, বিশেষকৈ আজি বঙালী অঞ্চলত। আমাৰ কংগ্ৰেছ দলৰ স্থিতি স্পষ্ট যে আমাৰ অসমৰ বঙালী সমাজ আজি তেওঁলোকে ভাৰতীয় নাগৰিক, কিন্তু এই 2014 চনলৈকে টানি দিয়া কাৰণে কা আইন জৰিয়তে এতিয়া তেওঁলোকৰ ওপৰত এটা দাগ লাগি যাব যে তেওঁলোকে অলপ দিন কিছু বছৰ আগতেই তেওঁলোকে বাংলাদেশৰ পাইছে। ভাৰতীয় নাগৰিকৰ যি এটা আত্মসন্মান থাকে, ভাৰতীয় নিজকে ভাৰতীয় নাগৰিক কওঁতে যি এটা স্বাভিমান থাকে, তাৰ ওপৰত আঘাত পৰিছে। আৰু এনেকুৱা ইয়াৰ বিৰোধিতা আজি আমি কংগ্ৰেছ দল হিচাপে আমি কৰি আছোঁ। আমি বিচাৰিছোঁ বাস্তৱ সমস্যাবোৰ সমাধান হওক, ডি ভোটৰ, ফৰেন ট্ৰাইব্যুনেল, এইখিনি বাস্তৱ সমস্যা সমাধান হওক। কিন্তু আজি UDF দল আৰু বিজেপি দল দুয়োজনে হিন্দু মিয়া ৰাজনীতি কৰি আছে। তেওঁলোকে নিবিচাৰে যে হিন্দু আৰু মুছলমান মানুহৰ মাজত বন্ধুত্ব থাকিব লাগে। দুয়োজনে গম পাইছে যে যদি হিন্দু আৰু মুছলমান মানুহ একগোট হৈ যায়, সেইদিনাই UDF দলৰ ৰাজনীতি শেষ হৈ যাব, সেয়াই দিনাই বিজেপি দলৰ ৰাজনীতি শেষ হৈ যাব। গৌৰৱ গগৈ ক'ৰ পৰা নিৰ্বাচন কৰিব? য'তে কংগ্ৰেছ দলৰ নেতৃত্ব বিচাৰে। কিমান লোকসভাৰ আসন পোৱাৰ সম্ভাৱনা আছে? যিহেতু বিজেপিয়ে দাবী কৰিছে তেওঁলোকে 11টা পাব আৰু নগাঁৱতে তেওঁলোকে 50-50 ধৰি থৈছে, গতিকে তেনেক্ষেত্ৰত মানে তেওঁলোকে অংকৰ কেতিয়াবা জানে নে নাজানে মই ক'ব নোৱাৰোঁ। কেতিয়াবা 50-50, কেতিয়াবা 11.5, মানে কি অংকৰ শিকাইছে ময়ে বুজি পোৱা নাই।